আজি এইখন সভা আমি সকলোৱে মিলি আয়োজন কৰিছো একমাত্ৰ কৃতজ্ঞতাৰ চিন স্বৰূপে আমাৰ শ্ৰদ্ধা আৰু আন্তৰিক ধন্যবাদ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক জনাবৰ বাবে। কাৰণ তেখেতে আমাৰ বাবে যি পদক্ষেপ গ্ৰহণ কৰিলে তাৰ বাবে আজি সমগ্ৰ ভাৰতবৰ্ষতে অসমে এটা সুকীয়া স্থান পাবলৈ সক্ষম হল। কাৰণ এই বড়ো শান্তি চুক্তি কেৱল অসমৰ বাবে নহয়, সমগ্ৰ ভাৰতবৰ্ষৰ বাবে এটো এটা আনন্দৰ বতৰা। কাৰণ অসমলৈ স্থায়ী শান্তি ঘূৰাই অনাৰ বাবে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি বলিষ্ঠ পদক্ষেপ লৈছে, তেখেতৰ সতীৰ্থ গৃহমন্ত্ৰী অমিত শাহ ডাঙৰীয়াৰ সৈতে এই কথা অসমৰ ৰাইজে কোনো কালে পাহৰি যাব নোৱাৰে। আৰু এই শক্তিৰ দ্বাৰা আগন্তুক দিনত বড়ো জনগোষ্ঠীৰ বিভিন্ন ক্ষেত্ৰত দৃঢ়তাৰে আগুৱাই যোৱাৰ নিমিত্তে তেখেতসকলে এটা নতুন পথৰ সন্ধান পাইছে। ৰাজনৈতিকভাৱে, অৰ্থনৈতিকভাৱে, শৈক্ষিক দিশত, সামাজিক দিশত সকলো ক্ষেত্ৰতেই বড়ো জনগোষ্ঠী আগন্তুক দিনত দৃঢ়তাৰে উন্নতি জখৰাত বগাবলৈ সক্ষম হ'ব। সমান্তৰালভাৱে এই বিটিএডি এলেকাত বসবাস কৰা ৰাজবংশীয়ে হওক, কোচ ৰাজবংশীয়ে হওক, আদিবাসীয়ে হওক, গোৰ্খাই হওক, বেংগলীয়ে হওক বা বিভিন্ন ব্ৰাহ্মণে হওক, কোচে হওক, কলিতাই হওক, নাথ হওক, যোগী হওক, গাৰুৱে হওক, ৰাভাই হওক, হৰণীয়া কছাৰীয়ে হওক, মদাহীয়ে হওক, হিন্দুৱে হওক, মুছলমানে হওক, খ্ৰীষ্টানে হওক, বুদ্ধিষ্টে হওক, সকলোৱে আজি মৰ্যাদা সহকাৰে এই অঞ্চলত বসবাস কৰাৰ লগতে উন্নয়নৰ ক্ষেত্ৰত দৃঢ়তাৰে আগুৱাই যাব পাৰিব। মই বিশ্বাস ৰাখিছো যে আগন্তুক দিনত আপোনালোক সকলোৱে মিলাপ্ৰীতিৰে আগন্তুক দিনত এই বৃহত্তৰ অসমীয়া জাতিটোক শক্তিশালী ৰূপত আগুৱাই নিয়াৰ নিমিত্তে প্ৰয়াস কৰিব। অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা বৃহত্তৰ অসমীয়া সমাজখনে বড়ো ৰাইজৰ পৰা বহুতখিনি অন্তৰৰ পৰা কামনা কৰে। কাৰণ বড়োসকল হৈছে নিৰ্ভীক আৰু কৰ্মোদ্যোগী জাতি, সাহসী জাতি বুলি অসমৰ নহয় ভাৰতবৰ্ষৰ বুকুত সকলোৱে জানে। গতিকে নিৰ্ভীক, কৰ্মদক্ষ এই বড়ো জনগোষ্ঠী আগন্তুক দিনত বৃহত্তৰ অসমীয়া জাতিক বিশ্বৰ শ্ৰেষ্ঠ জাতি হিচাপে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত উল্লেখযোগ্য ভূমিকা আগন্তুক দিনত গ্ৰহণ কৰি যাব লাগিব। গতিকে সেই আহ্বান মোৰ আপোনালোকৰ সকলোৰে ওচৰত আছে। আজি এই শুভক্ষণত মই পুনৰবাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক অন্তৰৰ পৰা শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো। মই असम की जनता की तरफ से परम आदरणीय प्रधानमंत्री नरेंद्र मोदी जी को हृदय से आभार व्यक्त करना चाहता हूं, धन्यवाद देना चाहता हूं, क्योंकि उन्होंने सिर्फ इस बार नहीं 2014 से सिंस 2014 जब से उन्होंने प्रधानमंत्री जी का जिम्मेदारी संभाला तब से असम और नॉर्थ ईस्ट के विकास के लिए जो मजबूत कदम उठाए, इसके लिए आज नॉर्थ ईस्ट को दुनिया जानने लगा है, समझने लगा है। और नॉर्थ ईस्ट को एक अलग सा पहचान देने वाला अगर कोई है वो नरेंद्र मोदी जी है। उन्होंने कहा, हमें विश्वास दिलाया, आत्मविश्वास जगाया और कहा नॉर्थ ईस्ट कोई मामूली इलाका नहीं, ये देश का अष्टलक्ष्मी है और ये देश का ग्रोथ इंजिन है। तो इसलिए इतना बड़ा पहचान, इतना बड़ा इज्जत देने वाला कोई है, ये नरेंद्र मोदी जी है। आप सब हम एक साथ नरेंद्र मोदी जी को आप हृदय से धन्यवाद दीजिए। नरेंद्र मोदी जिंदाबाद। आप अपने अपने जगह पर खड़ा होके बोलिए, नरेंद्र मोदी जिंदाबाद, नरेंद्र मोदी जिंदाबाद, नरेंद्र मोदी जिंदाबाद। ये हमारी दिल का आवाज है। और आपने जो हमें रास्ता दिखाया आगे चलने का, विकास के जो रास्ते दिखाया, इसके वजह से आज नॉर्थ ईस्ट जाग उठा है और आगे बढ़ते रहेगा। और आपने 31 पॉलिसी के द्वारा सारा साउथ ईस्ट एशिया में नॉर्थ ईस्ट को जिस रूप से आपने सजाया है, इससे साफ जाहिर है नई पीढ़ियों को आगे बढ़ने का बहुत हिम्मत मिला है, बहुत साहस मिला है। इसी शब्दों का साथ मैं आजी এই মুহূৰ্তত আপসু এনডিএফবি আৰু ইউবি পিও সকলো সংগঠনকে এই চুক্তি স্বাক্ষৰকাৰী সকলো সংগঠনকে মই বিশেষভাৱে ধন্যবাদ জনাইছো। হাগ্ৰামৰ মহিলাই ডাঙৰীয়া, প্ৰমোদ বড়ো ডাঙৰীয়া আৰু এনডিএফবি চাৰিটা গোট আৰু মিনিষ্টৰ বসুমতাৰী ডাঙৰীয়া, আপোনালোকে এটি বহুত ডাঙৰ কাম কৰিলে। সেই কামটো হৈছে যে অসমৰ ভৌগোলিক পৰিসীমাৰ ভিতৰত বড়ো জনগোষ্ঠীৰ উন্নয়নৰ লগতে সমগ্ৰ অসমীয়া জাতিৰ উন্নয়নৰ বাবে যি শক্তিশালী সিদ্ধান্ত ললে তাৰ বাবে অসমীয়া জাতিয়ে সদায় আপোনালোকৰ ওচৰত কৃতজ্ঞ হৈ ৰব। এইটো সাধাৰণ সিদ্ধান্ত নহয়, আমি একেলগে থাকিম আৰু একেলগে উন্নতি জখলাত বগাবলৈ আমি দৃঢ়তাৰে কঠোৰ পৰিশ্ৰম কৰিম। এই ভাষা আজি এই চুক্তিৰ পৰা অসমৰ বিভিন্ন প্ৰান্তলৈ দি গৰি গৈছে। এইটো এটা সাৰ্বজনীন চিন্তা আপোনালোকে যি ব্যক্ত কৰিলে, যি সুন্দৰ দৃষ্টান্তমূলক পদক্ষেপ আপোনালোকে ললে তাৰ বাবে মই মুখ্যমন্ত্ৰী হিচাপে মোৰ সতীৰ্থ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে প্ৰতিগৰাকী মন্ত্ৰী, বিধায়ক, সাংসদ আৰু জনপ্ৰতিনিধি বিভিন্ন পৰ্যায়ৰ সকলোৰে হৈ মই আপোনালোকক বিশেষভাৱে ধন্যবাদ জনাইছো। কাৰণ আজি আমি আগন্তুক দিনত শদিয়াৰ পৰা ধুবুৰীলৈকে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম আমি সকলো সময়তে ৩৩খন জিলাৰ ৰাইজ একেলগে থাকিম। বিভিন্ন জাতি জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মাৱলম্বী লোকে একেলগে মিলা প্ৰীতিৰে কঠোৰ পৰিশ্ৰম কৰি অসমক ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিম। এইখিনি কথাকে কৈ মই মোৰ বক্তব্য সামৰিলো। ধন্যবাদ। জয় আই অসম। ভাৰত মাতা কি, ভাৰত মাতা কি, ভাৰত মাতা কি। জয় হিন্দ।